প্রধানমন্ত্রী মোদীর হইছে কি? খেলৰ মাজতো ধৰ্মক টানিছে প্রধানমন্ত্রী মোদীয়ে। বন্ধু আদানীৰ পৰা কংগ্ৰেছে কলাধন লোৱাৰ অভিযোগ নৰেন্দ্ৰ মোদীৰ। প্ৰচাৰ ভাল পাই নৰেন্দ্ৰ মোদীয়ে, তাৰ বাবে হাতত লয় অদ্ভুত পন্থা। প্ৰচাৰ বিলাসী প্ৰধানমন্ত্ৰীয়ে সাগৰৰ তলত ফটো উঠাৰ পৰা পাইলটৰ বেগ ধৰালৈ সকলো কৰে, তাৰ লগে লগে বহু অদ্ভুত ধৰণৰ মন্তব্য। কিন্তু চলিত নিৰ্বাচনৰ মাজতে ইয়াৰ পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। শেহতীয়াকৈ মোদীৰ মুখত শুনা গৈছে এটাৰ পাছত আনটো বিতৰ্কিত মন্তব্য। আৰম্ভণি হৈছিল ৰাজস্থানৰ পৰা। ৰাজস্থানত মোদীয়ে কৈছিল কংগ্ৰেছ জয়ী হ'লে কাঢ়ি নিব হিন্দু মুছলমানৰ মংগলসূত্ৰ, আৰু ইয়াৰ পাছতেই ধাৰাবাহিকভাৱে কৰি যায় এটাৰ পাছত আনটো সাম্প্ৰদায়িক বিতৰ্কিত মন্তব্য। কালি মধ্যপ্ৰদেশত এক নিৰ্বাচনী সভাত অংশ লৈ মোদীয়ে কয় বিজেপিক 400খন আসন এইকাৰণেই লাগে যাতে কংগ্ৰেছে ৰাম মন্দিৰত আকৌ বাবৰি তলা লগাব নোৱাৰে। মোদী কো 400 সিটে চাহিয়ে তাকি কংগ্ৰেছ অযোধ্যা মে ৰাম মন্দিৰ পৰ বাবৰি তালা না লগা দে। প্রধানমন্ত্রী মোদী কেবল রাম মন্দির বাবরিতলা ইয়াতেই সীমাবদ্ধ নাছিল। কালির দিনটুত প্রধানমন্ত্রী মোদিয়ে করে আন কিছু অদ্ভুত মন্তব্য। ভূত বিচারিবলে ইস্যু বিচারি নাপায় প্রধানমন্ত্রী মুখত লয় ভারতীয় ক্রিকেট দলের নাম, কিন্তু তাকো সাম্প্রদায়িক রহনহানি। কোয়া হয় খেলক ধর্মর পৰা আঁতৰত রাখিব লাগে, কিন্তু কালির দিনটুত ভারতীয় ধর্ম বলে কোয়া ক্রিকেটকো সাম্প্রদায়িক দৃষ্টিভঙ্গী দিব বিচারে স্বয়ং প্রধানমন্ত্রীগুলো। প্রধানমন্ত্রী মোদীয়ে কয় কংগ্রেস শাসনলে আকিলে ভারতীয় ক্রিকেট দলত স্থান দিব অধিক মুসলমানক, সেইভাবে বিজেপিক জয়যুক্ত করব লাগে 400খন আসনত। কংগ্রেস কা ইরাদা খেলো মে ভি অল্পসংখ্যকো কো প্রাথমিকতা কা হে, ইয়ানি ক্রিকেট টিম মে কোন রহেগা কোন নাহি রহেগা ইয়ে কংগ্রেস আব ধর্ম কে আধার পর তাই করেগি। প্রধানমন্ত্রী মোদীর এই মন্তব্যের পাছতে দেশজুড়ে সৃষ্টি হয়েছে তীব্র বিতর্ক। অধিকাংশই মোদীর মন্তব্যের বিরোধিতা করে কয় যে ধর্মই হয়ে পড়েছে মোদীর শেষ ভরসা, যার বাবে সকলতে সাম্প্রদায়িক বিষবাস্প বিয়পাব বিচারিছে প্রধানমন্ত্রীগুলো। ইপিনে কপিল সিবালে মোদীর মন্তব্যের বিরোধিতা করে কয় যে মোদীর মন্তব্যই প্রমাণ করে যে তেওঁর দিন শেষ হয়ে আহিছে। তো এসা বয়ান আপকো করতে কি জরুরত ক্যা হ্যা, ইসলিয়ে হ্যা কি এসা লাগতা হ্যা কি আপকি ভি এক্সপায়ারি ডেট আ চুকি হ্যা, নি তো এসা বয়ান তো আপ দেঙ্গে হি নাহি। आप इस देश के प्रधानमंत्री हैं, मेरे प्रधानमंत्री हैं, विचारधारा आपकी मेरे से नहीं मिलती, मैं आपका विरोध करता हूं। विचारधारा के आधार पर विचारधारा की बात कीजिए आप ऐसी बातें क्यों करते हैं? इसलिए करते हैं क्यों आपको शायद फिक्र हो गया है कि आपकी एक्सपायरी डेट आ रही है। ए आसिल मंगलवार दिन तुर कथा। রাম মন্দির ক্রিকেট দল সকলকে হাঙুড়ি সাম্প্রদায়িক মন্তব্য করা মোদী আজি পুনর করেছে চাঞ্চল্যকর মন্তব্য। আজি তেলেঙ্গানাত এক নির্বাচনী সভাত মোদীয়ে উত্থাপন করে এই চাঞ্চল্যকর অভিযোগ। মোদীর মতে নির্বাচনের সময়ত আদানি আম্বানির পৰা টেম্পো ভরায় কলাধন লৈছে কংগ্রেসে। উল্লেখ্য যে আদানি আম্বানি আর মোদীর মাজর সম্পর্কের কথা প্রায় সকলে জানে। মোদীয়ে বিগত 10 বছৰত দুই বন্ধুক কেনেকৈ সহায় কৰি আহিছে, দুই বন্ধুৰ হাতত দেশৰ কিমান সম্পত্তি গতাই দিছে তাৰ হিচাপ সকলোৰে হাতত আছে। মোদী আদানীৰ সম্পৰ্কক লৈ বিগত সময়ত মোদীক তীব্ৰ আক্ৰমণ কৰি আহিছে ৰাহুল গান্ধীয়ে, কিন্তু তাৰ সলনি মোদীৰ এইবাৰ ওলোটা অভিযোগ। আদানী আম্বানীৰ পৰা ধন লৈছে কংগ্ৰেছে। মোদীয়ে কয় যে আদানী আম্বানীৰ পৰা ধন লৈ মুখ বন্ধ কৰিছে ৰাহুল গান্ধীয়ে। लेकिन जब से चुनाव घोषित हुआ है इन्होंने अंबानी अडानी को गाली देना बंद कर दिया। मैं आज तेलंगाना की धरती से पूछना चाहता हूं, जरा ये साझा दे घोषित करें कि चुनाव में ये अंबानी अडानी से कितना माल उठाया है, काले धन के कितने बोरे भर करके रुपये मारे हैं, क्या टेम्पो भर करके नोटे कांग्रेस के लिए पहुंची है, क्या क्या सौदा हुआ है,
आपने रातों रात अंबानी अडानी इनको गाली देना बंद कर दिया। जरूर दाल में कुछ काला है, 5 साल तक अंबानी अडानी को गाली दी और रातों रात गालियां बंद हो गई, मतलब कोई न कोई चोरी का माल टेम्पो भर भर करके आपने पाया है। इपिने प्रधानमंत्री मोदी এই মন্তব্যৰ পাছতে উভতি ধৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী। প্ৰিয়ংকা গান্ধীয়ে উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ মন্তব্যৰ উত্তৰত কয় যে মোদী আৰু ব্যৱসায়ীৰ সম্পৰ্কৰ কথা মানুহে জানে আৰু এই কথাক লৈ ৰাহুল গান্ধী তথা কংগ্ৰেছে মাত মাতি আহিছে। প্ৰিয়ংকা গান্ধীয়ে কয় মোদীয়ে ব্যৱসায়ী বন্ধুৰ 16,000 কোটি টকাৰ ঋণ ৰেহাই দিলে, কিন্তু খেতিয়কৰ 1,00,000 টকাৰ ঋণ ৰেহাই নিদিয়ে, যাৰ ফলত উত্তৰ প্ৰদেশতে কৃষকে বাছি ল'ব লগা হয় সেই সিদ্ধান্ত। যোৱা 10 বছৰে মানুহকো আভুৱা ভাৰি দুই ব্যৱসায়ী বন্ধুক দেশৰ সম্পত্তি গতাই দিয়া বুলিও মন্তব্য কৰে প্ৰিয়ংকা গান্ধীয়ে। आज ये कह रहे हैं भाषण में, इन्होंने आज कहा है कि राहुल जी अडानी अंबानी का नाम नहीं ले रहे। अरे वाह, रोज तो लेते हैं, रोज हम इनकी सच्चाई आपके सामने इनका खुलासा करते हैं, रोज हम आपको कहते हैं कि बड़े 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 खरबपतियों की इनकी के साथ इनकी साथ गांठ है, गांठ है। सारे कर्ज इन्होंने इनके माफ किए 16,00,000 करोड़ रुपए, यहाँ उत्तर प्रदेश में जहाँ इनकी सरकार है, केंद्र में भी और प्रदेश में भी, यहाँ के किसान 1,00,000 रुपए के लिए आत्महत्या कर रहे हैं, उनके लिए एक कर्ज कर्ज माफ नहीं हुआ 1 रुपए का। इसका जवाब दें मोदी जी, इसका जवाब दें कि क्या काम किया है। 10 सालों के लिए इन्होंने सिर्फ आपको बहकाया है, बस। इस देश की जितनी भी संपत्ति है सारी अपने खरबपति मित्रों को दे दी है, देश के बंदरगाह, देश के हवाई अड्डे, देश का कोयला, देश की जो बिजली बनाने वाले जो पावर के हैं, बड़ी बड़ी संस्थाएं होती थी, यहाँ इतने खोले थे हम लोगों ने, BHEL, HCL, अमेठी में। এনেকৈয়ে এতিয়া নিৰ্বাচনৰ মাজভাগত প্ৰধানমন্ত্ৰী মোদীয়ে কৰিছে ইটোৰ পাছত সিটো বিতৰ্কিত তথা সাম্প্ৰদায়িক মন্তব্য, কিন্তু ইয়াক লৈ নিশ্চুপ নিৰ্বাচন আয়োগ। নিৰ্বাচন আয়োগৰ চকুত পৰা নাই একো, কিন্তু নিৰ্বাচন আয়োগৰ চকুত নপৰিলেও মোদীৰ বিতৰ্কিত মন্তব্য ক্ৰিয়া কৰিছে জনতাৰ মাজত। একেমুখে কৈছে ইছু বিচাৰি নাপাই মোদীয়ে বাছি লৈছে সাম্প্ৰদায়িকতাৰ পথ, কিন্তু তাৰ পাছতো এগৰাকী প্ৰধানমন্ত্ৰীৰ মুখত এনেধৰণৰ কথা শুনি বহুতেই উত্থাপন কৰিছে প্ৰশ্ন, প্ৰধানমন্ত্ৰী মোদীৰ হৈছে কি।